নমস্কাৰ বন্ধুসকল, আপোনাক সকলোকে মই ইয়াৰ হেল্পাৰ টিপছ দিবলৈ স্বাগতম জনাইছোঁ। আৰু যদি আপুনি আমাৰ ফেচবুক পেজত চাই আছে তেন্তে আপোনাক স্বাগতম জনাইছোঁ আমাৰ ফেচবুক পেজ ইয়াৰ হেল্পাৰ। তো বন্ধুসকল, আপোনাক বহুতে মোক কুৱেশ্যনটো সুধি আছিল যে যোনটো LIC স্কলাৰশ্বিপ আছে, LIC ফালৰ পৰা যোনটো JGF স্কলাৰশ্বিপ আছে, সেইটো আপোনাৰ কেতিয়া খোলা হ'ব, বহুতে সুধি আছিলে। আনকি মই ইমান সুধ কুৱেশ্যন অহাৰ কাৰণে মই এটা ভিডিঅ' বনাবলগীয়া হৈছিল যে আপোনালোকে LIC যোনটো স্কলাৰশ্বিপ আছে সেইটো পৰ্টেল এতিয়ালৈকে খুলি দিয়া হোৱা নাইকিয়া বুলি এটা ভিডিঅ' বনাবলগীয়া হৈছিল। তো এতিয়া সকলোবিলাক অপেক্ষা অন্ত পেলাই আচলতে যোনটো LIC স্কলাৰশ্বিপ, যোনটো LIC ফালৰ পৰা দিয়া হয় গল্ডেন জুবলি ফাউণ্ডেশ্যন স্কলাৰশ্বিপটো, সেইটো বৰ্তমান খুলি দিয়া হৈছে সকলো ষ্টুডেণ্টৰ কাৰণে। এইটো যোৱা আপোনালোকৰ পৰহি খুলি দিয়া হৈছে, কিন্তু মই ভিডিঅ' আজি দি আছোঁ কাৰণ মই পৰহি আৰু কালি মই অলপ মানে এই পৰহি গুৱাহাটীক গৈছিলোঁ, আপোনালোকক এটা আপডেট দি দিছিলোঁ যে গুৱাহাটী যাবলগীয়া আছিল। তো সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ, আৰু লাহে ধীৰে দিম। যিহেতু ডেট আছে, লাষ্ট ডেট আপোনালোকক কেতিয়ালৈকে আছে সেইটোও কৈ দিম। তো ডেট আছে, লাহে ধীৰে দি দিম আৰু আপোনালোকে কেনেকৈ এপ্লাই কৰে সেই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াই দিম। তো আজি আমি এই ভিডিঅ'ত আপোনালোক সম্পূৰ্ণ আপোনালোকে কি কি এলিজিবিলিটি লাগিব, কোনে কোনে এপ্লাই কৰিব পাৰিব, পাৰ্চেণ্টেজ কিমান লাগিব, লাষ্ট ডেট কিমান, সেই সকলোখিনি ডিটেইলছ বা সকলো দুটা যোনটো PDF দুটা ওলাইছে সেই PDF আপোনালোক দেখুৱাই দিবলৈ চেষ্টা কৰিম। আৰু তাৰ পিছৰ ভিডিঅ'টো আপোনালোকে কেনেকৈ এপ্লাই কৰিব পাৰিব এই স্কলাৰশ্বিপটোত, আপোনালোক সেই প্ৰচেছটো দেখুৱাই দিবলৈ চেষ্টা কৰিম, গোটেই ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখুৱাই দিবলৈ চেষ্টা কৰিম। তো আহক আমি প্ৰথমে নতুন ভিডিঅ'টো আৰম্ভ কৰি লওঁ। তো বন্ধুসকল, LIC ফালৰ পৰা দুটাই PDF দিয়া হৈছে ষ্টুডেণ্টসকলৰ কাৰণে, বা যোনসকল নটিছখিনি দুটা PDFত ভাগ কৰি দিয়া হৈছে, আৰু সেই দুটা PDFৰ লিংক মই ডেছক্ৰিপশ্যন দি থোৱা আছে, আপুনি তাৰ পৰা ক্লিক কৰি পেলাই PDF দুটা চাব পাৰে। তো আমি পোনপ্ৰথমে এক নম্বৰ PDFটো যোনটো আছে ইন্ট্ৰডাকশ্যন টু কেণ্ডিডেট বুলি, সেইটো অপেন কৰি লৈছোঁ। ইয়াত দিছে ইন্ট্ৰডাকশ্যন টু কেণ্ডিডেট হু আৰ ছাবমিটিং অনলাইন এপ্লিকেশ্যন ফৰ গল্ডেন জুবলি স্কলাৰশ্বিপ স্কেম 2020। তো ইয়াত আপোনালোকে কি কিমান পাৰ্চেণ্টেজ পাছ কৰিব লাগিব, বা যোনবিলাক আপোনালোকৰ মেইন কথা সেইখিনি আপোনালোকক ইয়াত পইণ্ট ৱাইজ লিখি দিয়া হৈছে। তো পোনপ্ৰথমে লিখা হৈছে যে অনলাইন এপ্লিকেশ্যনে কেৱল একচেপ্ট কৰা হ'ব, আৰু ইয়াত আপোনালোকে কোনো ধৰণৰ অনলাইন এপ্লিকেশ্যন কৰা, যোনখন হাৰ্ড কপি ওলাব সেইখন কলকো চেণ্ড কৰিব নালাগে বুলি ইয়াত দি দিছে। দুই নম্বৰটো দিছে ষ্টুডেণ্ট হু হেভ পাছ, যোনসকলে 10 ক্লাছ পাছ কৰিছে, যোনসকলে মেট্ৰিক দিছে, বা তেওঁলোকৰ মেট্ৰিকৰ পাৰ্চেণ্টেজ 60% যোনসকলে পাইছে, বা 60% যোনসকলে এবভ পাইছে, সেইসকলে এই যোনটো স্কলাৰশ্বিপত এপ্লাই কৰিব লাগিব। আৰু আপোনালোকে কি কৰিব লাগিব, তেওঁলোকে কি হৈছে অনলি ইফ, মানে অকল মেট্ৰিক পাছ কৰিছে যদি আপোনালোকে কিবা এটা পঢ়ি থাকিব লাগিব, অৰ্থাৎ যোনসকলে HS পঢ়ি আছে, বা যোনবিলাকে ITI লৈছে, মানে অৰ্থাৎ আপোনালোকে মেট্ৰিক পাছ কৰি যদি আপুনি ৰৈ আছে তেতিয়া আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। মেট্ৰিক পাছ কৰি যোনসকলে পঢ়ি আছে বৰ্তমান, সেইসকলে এই স্কলাৰশ্বিপটো পাছ কৰিব লাগিব, আৰু মেট্ৰিকত আপোনালোকে মেক্সিমাম 60% আপোনালোকে পাব লাগিব। তিনি নম্বৰটো দিছে যোনসকলে 12 প্লাছ কৰিছে, অৰ্থাৎ যোনসকলে HS পাছ কৰিছে, HS পাছ কৰা সকলে যোনসকলে বৰ্তমান এতিয়া গ্ৰেজুৱেশ্যন কৰি আছে, যোনসকলে মেডিকেল ফিল্ডত গৈছে, ইঞ্জিনিয়াৰিং ফিল্ডত গৈছে, বা যোনসকলে ডিপ্লমা কৰ্চ কৰিছে, তাত লিখি দিয়াছে গোটেই পেৰিগ্ৰাফটো, আপোনালোকে ভালকৈ পঢ়ি ল'ব। তো সেইসকলে আপোনালোকৰ যোনটো HSত আপোনালোকে 60% যোনসকলে পাইছে, বা 60% যোনসকলে এবভ পাইছে, সেইসকলে স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব। চাৰি নম্বৰটো দিছে ফৰ দ্য স্পেচিয়েল গাৰ্লছ চাইল্ড স্কলাৰশ্বিপ স্কেম ষ্টুডেণ্ট, এটা গাৰ্লছ চাইল্ড স্কলাৰশ্বিপ স্কেম বুলি আছে, তাত আপোনালোকৰ 10th আপোনালোকে 60% মাৰ্ক লৈ পেলাই, বা আপোনাৰ 12th আপোনালোকে 60% মাৰ্ক লৈ পাছ কৰাসকলে এপ্লাই কৰিব পাৰিব যোনটো স্কেম আছে। পাঁচ নম্বৰটো দিছে ষ্টুডেণ্ট হুৱে পাছ দেয়াৰ এক্সামিনেশ্যন আণ্ডাৰ CBSE, যোনসকলে CBSE আণ্ডাৰত এক্সামিনেশ্যন পাছ কৰিছে, যোনবিলাক গ্ৰেড আছে, পাৰ্চেণ্টেজ যোনবিলাক গ্ৰেড দিয়া হয়, সেই গ্ৰেডবিলাক লৈ পেলাই আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব পাৰিব বুলি দিছে। ছয় নম্বৰটো দিছে বেংক ডিটেইলছ আৰ নট মেডিটৰী এডিষ্ট, অথবা তেই আপোনালোকে বেংক ডিটেইলছখিনি নালাগে বুলি দিছে। যদি আপোনালোকে বেংক ডিটেইলছ দি দিয়ে প্ৰব্লেম নাই, আপোনালোকে দি দিব পাৰে, কিন্তু এতিয়া নালাগে বুলি দিছে। কিন্তু আপোনালোকে যদি বেংক ডিটেইলছ দি দিয়ে তেন্তে আপোনালোকে যোনটো বেংক একাউণ্ট সেইটো যে একটিভ হৈ আছে সেইটো আপোনালোকক চেক কৰি দিব দিছে। তাৰপিছত দিছে সাত নম্বৰটো দিছে ওৱান্স অনলাইন এপ্লিকেশ্যন ইজ ছাবমিটেড দ্য কেণ্ডিডেট উইল ৰিচিভ এন একনলেজমেণ্ট, অৰ্থাৎ আপোনালোকে যে এপ্লাই কৰিছে সেই একনলেজমেণ্টখন আপোনালোকে ইমেইল যোগেদি আপোনালোকে পাই যাব বুলি ইয়াত দিছে। আঠ নম্বৰটো দিছে এটা মোবাইল নম্বৰটো, আপোনালোকে কম্পালচৰি মোবাইল নম্বৰটো বাধ্যতামূলক হিচাপে আপুনি দিব লাগিব। ন নম্বৰটো দিছে আফটাৰ দ্য লাষ্ট ডেট দ্য এপ্লিকেশ্যন ৰিচিভ উইল বি প্ৰচিড বাই দ্য ৰেচপেক্টিভ ডিভিজন ইন কেছ দ্য কেণ্ডিডেট ইজ শ্বৰ্ট লিষ্টেড, ফাৰ্ডাৰ কমিউনিকেশ্যন ৰিগাৰ্ডিং ছাবমিটিং অফ এপ্লিকেশ্যন ফৰ্ম ডকুমেণ্টছ উইল চেণ্ড বি টু ইমেইল ID given by the candidate, hence you are requested to ensure that the correct address and email ID etc are given by the before submitting the form. kese ki hoise apalonokor যোনটো আপোনালোকৰ ইমেইল আইডি দিবা কথাটো কৈছে সেই ইমেইলটো শুদ্ধ দিব লৈছে, কাৰণ আপোনালোকৰ একনলেজমেণ্ট সেইখন ইমেইল আইডিতে চেণ্ড কৰি দিয়া হ'ব। তো সেইকাৰণে আপোনালোকে যদি যোনটো এপ্লিকেশ্যন আইডি সেইটো আপোনালোকক শুদ্ধ কৰি দিব বুলি দিছে, বা এটা ভাল মানে চলি থকা ইমেইল দিবলৈ দিছে। দহ নম্বৰ দিছে ইন কেছ ইউ আৰ এলিজিবল এণ্ড are not successful in submitting your online application and getting a message we are unable to process, please contact the LIC office, kindly clear the কেটচ মেমৰি এণ্ড ট্ৰাই এগেইন কৈছে। যদি আপোনালোকৰ ধৰক আপোনালোকে কি হৈছে এলিজিবল আছে, 60% মাৰ্ক পাইছে, কিন্তু আপোনালোকে কি হৈছে এপ্লাই কৰিব পৰা নাই বা আনএবল বুলি আহি আছে, তেতিয়া আপোনালোকে কি কৰিব দিছে LIC যোনটো অফিচ আছে নিজৰ ডিষ্ট্ৰিক্টতে হওক, বা যোনটো অনলাইন যোগেদি হেল্পলাইন নাম্বাৰ থাকে, তাত আপোনালোকৰ LIC অফিচত আপোনালোকে কণ্টেক্ট কৰিব দিছে। আৰু যোনটো আপোনালোকে ক্লিয়াৰ যোনটো আপোনালোকৰ মোবাইল হেৰিটো এবাৰ ৰিফ্ৰেছ কৰি পেলাই আকৌ এবাৰ এপ্লাই কৰিবলৈ ট্ৰাই এগেইন কৰিব দিছে। এঘাৰ নম্বৰটো দিছে কাইণ্ডলি চেক ৱেডাৰ ইউ আৰ ফিল আপ দ্য ইনফৰমেশ্যন কাৰেক্টলি বিফৰ ক্লিকিং অন দ্য ছাবমিট বুটাম। তো এইটো একদম আপোনালোকে মনত ৰাখিবলগীয়া বিষয় যে আপোনালোকে ছাবমিট কৰাৰ আগতে
যে ইনফৰমেশ্যনখিনি যদি শুদ্ধ দিছে সেইটো আপোনালোকে মানে ফাইনেল ছাবমিট কৰাৰ আগতে চেক কৰিব, কাৰণ এতিয়াও বৰ্তমান বহুতে মেছেজ কৰি থাকে যে মই এন এছ পিত এটা ডিটেইলছ ভুল হৈ গ'ল, দুটা ডিটেইলছ ভুল হৈ গ'ল, ফাইনেল ছাবমিট কৰিলোঁ আকৌ কৰিব পাৰিম নেকি। তো চাওক, এই ফাইনেল ছাবমিট কৰিলে আপোনালোকে শুদ্ধ কৰাৰ অপশ্যন নাথাকে। তো ইয়াতো আপোনালোকে একেদৰে ফাইনেল ছাবমিট আপোনালোকে কৰাৰ পিছত শুদ্ধ কৰিব নোৱাৰিব। তো সেইকাৰণে আপোনালোকে গোটেইখিনি ডিটেইলছ এবাৰ চেক কৰি ল'ব। তো এইটো আছিলে এক নম্বৰ পিডিএফটো, ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যন দি থোৱা আছে আপোনাৰ এক নম্বৰ বুলি, তাত আপোনালোকে ক্লিক কৰি পেলাই এই পিডিএফটো চাই ল'ব পাৰিব। তো দুই নম্বৰ পিডিএফটো আমি এতিয়া বৰ্তমান অ'পেন কৰি লওঁ। আপোনালোকে এতিয়া যোনটো দুই নম্বৰ আপোনালোকৰ পিডিএফটো আছে, সেই পিডিএফটো মই আপোনালোকৰ সন্মুখত অ'পেন কৰি লৈছোঁ আৰু এই পিডিএফটো আপোনালোকে সকলোখিনি ডিটেইলছ ভালদৰে লিখা আছে। তো প্ৰথমতে অবজেক্টিভটো দিয়া আছে, অৰ্থাৎ আপোনালোকৰ উদ্দেশ্যটো কি স্কলাৰশ্বিপটো। আপোনালোকৰ স্কলাৰশ্বিপটো উদ্দেশ্যটো হৈছে যোনবিলাক ধৰক ইকনমিকেলি উইকাৰ ছেকশ্যন আছে, যোনবিলাক আমাৰ নিচিনা ফেমিলি আছে, সেইসকলৰ ষ্টুডেণ্টবিলাকেও যাতে হায়াৰ এডুকেশ্যন পাৰ্চেচ কৰিব পাৰে, পঢ়িব পাৰে, তাৰ কাৰণে স্কলাৰশ্বিপটো তেনেকুৱা ষ্টুডেণ্টবিলাকক দিয়া হৈছে। তো স্কোপটো আপোনালোকৰ একেই, আপোনালোকৰ এই স্কলাৰশ্বিপটো ইয়াতে এটা মেনশ্যন কৰি দিছে যে স্কলাৰশ্বিপ উইল বি এৱাৰ্ডেড ফৰ ষ্টুডেণ্ট ইন ইণ্ডিয়া, যোনসকলে ইণ্ডিয়াত পঢ়ি আছে সেইসকলৰ কাৰণে দিয়া হ'ব। আপোনালোকে গভৰ্ণমেণ্ট কলেজত পঢ়ক আৰু প্ৰাইভেট কলেজ বা ইউনিভাৰ্চিটিত পঢ়ক, আপোনালোকক দুইটাৰ কাৰণে দিয়া হ'ব। অকল যে এনেকুৱা নহয় যে আপুনি গভৰ্ণমেণ্ট কলেজত বা ইউনিভাৰ্চিটিতে পঢ়িব লাগিব, সেইটো আপোনালোকে ধুনীয়াকৈ মেনশ্যন কৰি দিয়া আছে। ইলিজিবিলিটিখিনি চাই লওক, ফৰ ৰেগুলাৰ স্কলাৰ কাৰণে যোনখিনি এলিজিবিলিটি আছে, যোনবিলাকে আপোনালোকৰ টুৱেলভ পাছ কৰিছে, টুৱেলভ পাছ কৰোঁতে আপোনাৰ 60% মাৰ্ক আছে আৰু যাৰ এনুৱেল ইনকাম আপোনালোকৰ 2 লাখৰ তলত বা 2 লাখ টকা, সেইসকলে স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰে। আৰু যোনসকলে বৰ্তমান ধৰক যোনসকলে টুৱেলভ পাছ গ্ৰেজুৱেশ্যন বা বেলেগ যোনবিলাক টেকনিকেল কোৰ্চ আছে সেইবিলাক যোনসকলে এপ্লাই কৰিছে বা বৰ্তমান পঢ়িব বিচাৰে, সেইসকলে স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব। যদি আপুনি টুৱেলভৰ পিছত পঢ়িব নাই বিচৰা, তেন্তে আপুনি স্কলাৰশ্বিপটো এপ্লাই কৰিব নোৱাৰিব। ঠিক তেনেদৰে যোনসকলে 10 পাছ কৰিছে, যোনসকলে বৰ্তমান এতিয়া এইচ এছ পঢ়িব বিচাৰিছে বা আই টি আই কৰিব বিচাৰিছে বা এনেকুৱা যোনবিলাক ধৰক কোৰ্চেছ আছে সেইবিলাক যদি কৰিব বিচাৰিছে, যোনবিলাকৰ এনুৱেল ইনকাম 2000 টকাৰ, ক্ষমা কৰিব 2 লাখ টকাৰ তলত বা 2 লাখ টকা, সেইসকলে এই স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব। অৰ্থাৎ আপোনালোকৰ মেট্ৰিক যোনসকলে পাছ কৰিছে বা যোনসকলে এইচ এছ পাছ কৰিছে, সেইসকলক 60%ৰ ওপৰ মাৰ্কছ বা 60% মাৰ্কছ আপুনি পাব লাগিব মেট্ৰিক বা এইচ এছত। তাৰপিছতে আপুনি স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব। আৰু যোনটো একাডেমিক ইয়াৰ 2019 and 20 হ'ব লাগিব। যদি আপুনি 18 পাছ কৰিছিল মেট্ৰিক বা যদি আপুনি 17 পাছ কৰিছিল মেট্ৰিক, তেন্তে আপুনি এপ্লাই কৰিব নোৱাৰিব, এইটো চিম্পলি কথা। তাৰপিছতে ডিচেম্বৰত যোনসকলে বৰ্তমান এতিয়া ফাৰ্ষ্ট ছেম, যোনসকলে ফাৰ্ষ্ট ইয়াৰত আছে, সেইসকলে এপ্লাই কৰিব পাৰিব। কাৰণ চাগে মেনশ্যন কৰি দিছে, মোৰ মতে লাগা নাই এইটো যে আপোনালোকে ফিফ্থ ছেম, থাৰ্ড ছেম বা আমি এপ্লাই কৰিম বুলি কৰিব পাৰিম, সেইটো লাগা নাই। কাৰণ চাগে ইয়াত মেনশ্যন কৰি দিছে ভালকৈ, যোনসকলে একাডেমিক ইয়াৰ 2019-20 পাছ কৰিছে, যোনসকলে এইচ এছ বা যোনসকলে 10 আৰু যোনসকলে 60% মাৰ্ক পাইছে লিখি দিছে, সেইসকলে এপ্লাই কৰিব পাৰিব বুলি লিখি দিছে। তো চিম্পলি মই চেষ্টা কৰি চাম যে থাৰ্ড ছেম বা ফিফ্থ ছেম, বা মই যিহেতু ফিফ্থ ছেম এপ্লাই কৰিব পাৰিম, সেইটো চেষ্টা কৰি চাব লাগিব। কিন্তু ইয়াত আপোনালোকৰ পিডিএফ কিতাপ চাবলৈ গ'লে যে অকল ফ্ৰেছ কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব নিচিনা মোৰ লাগিছে। তাৰপিছতে দিয়া আছে যোনসকলে এটা স্কেম দিয়া হৈছে, যোনটো আপোনাৰ স্পেচিয়েল গাৰ্ল চাইল্ড স্কলাৰটো দিয়া হৈছে, তাতো আপোনালোকৰ একেই, আপোনালোকৰ 10 বা যোনসকলে 12 পাছ কৰিছে 60% মাৰ্ক লৈ পেলাই এনুৱেল ইনকাম 2 লাখ টকাৰ তলত বা 2 লাখ টকা, সেইসকলে স্কলাৰশ্বিপটোত এপ্লাই কৰিব পাৰিব। তাৰপিছতে দিছে ডিউৰেশ্যন, আপোনালোকৰ এই যোনটো স্কলাৰশ্বিপটো সেইটো কেতিয়ালৈকে দিয়া হ'ব। আপোনালোকৰ গোটেই কোৰ্চটো ধৰক আপুনি ডিগ্ৰী কৰি আছে, তেন্তে আপোনালোকৰ 3টা ইয়াৰ আপুনি থাকিব। যোনসকল ধৰক আপোনালোকৰ স্পেচিয়েল গাৰ্ল স্কলাৰবিলাকৰ আছে, সেইসকলৰ কাৰণে 2 বছৰ থাকিব। বাকী যদি আপুনি টেকনিকেল কোৰ্চত ধৰক 2 বছৰীয়া কৰিছে, তেন্তে আপুনি 2 বছৰলৈকে পাই থাকিব। যদি আপুনি গ্ৰেজুৱেট কৰিছে, তেন্তে আপুনি 3 বছৰলৈকে পাই থাকিব। আৰু আপুনি ৰিনিউৱেল কৰিব লাগিব। চাগে ইয়াত লিখা দিয়া হৈছে যে এলিজিবিলিটি কণ্ডিশ্যনছ ফৰ ৰিনিউৱেল আপুনি কৰি থাকিব লাগিব, ছেম এন এছ পি সৈতে ছেম প্ৰচেছ হৈ যাব। তাৰপিছত দিছে আপোনাক কিমান টকা দিয়া হ'ব, সেইটো চাই লওক। এমাউণ্ট অফ 20,000 আপোনালোকক দিয়া হ'ব, বছৰি 20,000 টকাকৈ দিয়া হ'ব। আৰু ইয়াত আপোনালোকৰ 3টা ইনষ্টলমেণ্টত আপোনালোকৰ দিয়া হ'ব। পাৰ উইল বি এৱাৰ্ডেড টু দ্য ছিলেক্টেড ৰেগুলাৰ স্কলাৰ এণ্ড শ্বেল বি পেবল ইন 3 ইনষ্টলমেণ্টত আপোনালোকক দিয়া হ'ব। তাৰপিছতে যোনটো তাৰপিছত যোনটো ক'লোঁ স্পেচিয়েল গাৰ্ল চাইল্ড বুলি আছে, সেইটো আপোনালোকক 10,000 টকাকৈ দিয়া হ'ব। এইটো ছেম আপোনালোকৰ 3টা ইনষ্টলমেণ্টত দিয়া হ'ব। তাৰপিছতে যদি আপুনি চাবলৈ যায় কণ্ডিশ্যনছ, আপোনাৰ কি কি কণ্ডিশ্যনছ লাগিব সেইখিনি ভালকৈ চালোঁ, কাৰণ এইটো বেছি ইম্পৰ্টেণ্ট। আপোনালোক যোনসকলে আপোনালোকে এপ্লাই কৰিব স্কলাৰশ্বিপটো আপোনালোকক যোনসকলক দিয়া হ'ব, সেইসকলে আপোনাৰ 60% মাৰ্ক লাগিব 10 বা 12ত। আৰু আপোনালোকৰ যোনটো ইনকাম, সেইটো আপোনালোকৰ এনুৱেল ইনকামটো 2 লাখ বা 2 লাখৰ তলত হ'ব লাগিব। আৰু ইয়াত প্ৰিফাৰেঞ্চেছ কোনটো পাব সেইটো লিখা আছে। চাওক, যোনসকলে এনুৱেল ইনকাম বেছি কম, সেইসকল লোৱেষ্ট ইনকাম থকা যোনবিলাক ফেমিলি আছে বা ষ্টুডেণ্ট আছে, সেইবিলাকে এইটো প্ৰিফাৰেঞ্চ পাব, মানে সেইসকলে পোৱা চান্সটো বেছি আছে ইয়াত। তো 3 নম্বৰটো দিয়া হৈছে, 3 নম্বৰ কণ্ডিশ্যনটো দিয়া হৈছে আপোনালোকৰ যোনসকলে, চাওক এইটো আপোনালোকে যিহেতু ৰিনিউৱেল কৰি থাকিব লাগিব, ধৰক আপুনি 60% লৈ পেলাই এইচ এছ পাছ কৰিলে, মই এটা এক্সাম্পল হিচাপে কৰিছোঁ, আপুনি 60% লৈ এইচ এছ পাছ কৰিলে, ফাৰ্ষ্ট ছেমত নাম লগালে, ফাৰ্ষ্ট ছেম ছেকেণ্ড ছেম গ'ল, আপোনাৰ ৰিজাল্ট দিছে, আপোনাৰ যেতিয়া ধৰক ৰিজাল্ট ৰিনিউৱেল কৰাৰ সময়ত ৰিজাল্ট দিয়া হ'ব, বা আপুনি যেতিয়া ফাৰ্ষ্ট ছেমৰ মাৰ্কশ্বিটখন আপলোড কৰিব বা ছেকেণ্ড ছেমৰ মাৰ্কশ্বিটখন আপলোড কৰিব, সেই ৰিনিউৱেল কৰাৰ সময়ত যদি আপোনাৰ পাৰ্চেণ্টেজটো ফাৰ্ষ্ট ছেম বা ছেকেণ্ড ছেমৰ আপোনাৰ 65-60ত কম আহি যায়, ধৰক আপোনাৰ চাগে লিখি যায় 55 বা আপোনাৰ যদি 50 আহি যায়, তেন্তে আপোনাৰ যোনটো ধৰক স্কলাৰশ্বিপ সেইটো আপোনালোকৰ ডিছকণ্টিনিউড হৈ যাব, আপোনালোকৰ কেঞ্চেল হৈ যাব। আপুনি পিছৰ যোনকেইটা ইয়েৰ, পিছৰ যোনকেইটা স্কেম, সেইকেইটা আপুনি স্কলাৰশ্বিপটো নাপাব, এইটো ভালদৰে মনত ৰাখিব।
পাঁচ চাৰি নম্বৰ দিয়া আছে স্কলাৰশ্বিপ শ্বেল নট বি গিভেন টু মোৰ দেন ওৱান ষ্টুডেণ্ট, অৰ্থাৎ আপোনালোকৰ ফেমিলিত ধৰক আপোনাৰ দুজনে পঢ়ি আছে, তো যিকোনো এজনকহে দিয়া হ'ব। ধৰক আপোনাৰ ধৰক দাদাই টুৱেল্ভ পাছ কৰিছে, আপুনি টেন পাছ কৰিছে, তো তেনেকুৱা দুটা ষ্টুডেণ্ট আছে, কিন্তু আপোনালোকৰ যিকোনো এজনহে পঢ়া হ'ব, অৰ্থাৎ এটা ফেমিলিত এজনকে স্কলাৰশ্বিপটো দিয়া হ'ব। পাঁচ নম্বৰ আপোনালোকৰ পাঁচ নম্বৰ দিয়া আছে যে আপোনালোকে ৰেগুলাৰ ক্লাছ কৰিব লাগিব, ছাৰ ৰেগুলাৰ এটেণ্ডেঞ্চ আপোনাৰ থাকিব লাগিব, এইটো কলেজৰ ফালৰ পৰা আপোনালোকক ডিচাইড কৰি দিয়া হ'ব। তাৰপিছতে দিয়া আছে যে ইনকম চাৰ্টিফিকেট শ্বুড বি ছেল্ফ চাৰ্টিফাইড, আপোনালোকে এইটো ষ্টাম্প পেপাৰ দিয়া হ'ব হ'লেও হ'ব, ফৰ ছেল্ফ এমপ্লয়েড পেৰেণ্টছ আপোনালোকৰ যোনটো ধৰক আপুনি ৰেভিনিউ যোনটো ডিপাৰ্টমেণ্ট থাকে তাৰ পৰা উলিয়াই অনাখনো হৈ যাব, আপোনালোকক দি পেলাই ইনকম চাৰ্টিফিকেটখন, অৰ্থাৎ আপুনি ক'ত এফিডেফিট কৰিলেও হ'ব, নহ'লে আপুনি যোনটো চাৰ্কল অফিচ থাকে তাৰ পৰা উলিয়াই আনিলেও হ'ব। ছয় নম্বৰটো দিছে, সাত ক্ষমা কৰিব, সাত নম্বৰটো দিছে ইফ এ ষ্টুডেণ্ট ইজ এনি টাৰ্মছ অফ কণ্ডিশ্যন অফ দ্য স্কলাৰশ্বিপ, দ্য স্কলাৰশ্বিপ মে বি ছাছপেণ্ডেড, অৰ্থাৎ আপোনালোকৰ যদি আপুনি কিবা ধৰক আপোনাৰ খেলি মেলি পাইছে আপোনাৰ ডিটেইলছত, বা আপুনি কিবা ধৰক ভুল ডকুমেণ্ট তেন্তে আপোনাৰ যোনটো স্কলাৰশ্বিপৰ যোনটো আপুনি এপ্লাই কৰিছে সেইটো আপোনাৰ কেঞ্চেল কৰি দিয়া হ'ব বুলি কৈ দিছে। আঠ নম্বৰটো দিছে ইফ এ ষ্টুডেণ্ট ফাউণ্ড টু অবটেইন স্কলাৰশ্বিপ বাই ফল্ছ ষ্টেটমেণ্ট, ছাৰ আপোনাক দিয়া হৈছে যে আপুনি ফল্ছ ষ্টেটমেণ্ট দিয়া হৈছে তেন্তে আপোনালোকক কি হৈছে, হিজ স্কলাৰশ্বিপ শ্বেল বি কেঞ্চেলড, আপোনালোকৰ কেঞ্চেল কৰি দিয়া হ'ব, আপোনালোকৰ যোনটো যদি আপোনাক বাই চান্স দি দিয়া হৈছে আপোনাৰ চেলেক্টেড আপোনাৰ ৰিকভাৰ কৰি লোৱা হ'ব, এল আই চি ফাণ্ডৰ পৰা আপোনাৰ ৰিটাৰ্ণ লৈ লোৱা হ'ব। তাৰপিছত দিছে এল আই চি গল্ডেন জুবলি ফাউণ্ডেশ্যন উইল বি ডাউন ডাউন দ্য ডিটেইলছ প্ৰচিডিউৰ অফ দ্য, আপোনালোকৰ যোনবিলাক প্ৰচিডিউৰ আপোনাৰ গোটেইখিনি আছে, দ্য ডিটেইলছ প্ৰচিডিউড ফৰ প্ৰচেছিং দ্য চেং সনিং অফ স্কলাৰশ্বিপ টু এলিজিবল ষ্টুডেণ্ট, অৰ্থাৎ আপোনালোকে যোনটো স্কলাৰশ্বিপটো আছে সেইটো কেৱল যোনসকলৰ মানে এলিজিবল হয়, যোনসকলৰ 60% আপ আছে, যোনসকলৰ আপোনালোকৰ এনুৱেল ইনকাম আপোনালোকৰ 2 লাখৰ তলত আছে বা 2 লাখ আছে, যোনসকলৰ সকলোখিনি ডিটেইলছ শুদ্ধ আছে সেইসকলকে এইটো দিয়া হ'ব। তাৰপিছতে আপোনালোকৰ দুটাটো লিখি দিয়া হৈছে আপোনালোকৰ এইকেইটা আপোনালোকৰ দ্য স্কেম শ্বেল বি এভেলেটেড ৰেগুলাৰ ইন, আপোনালোকৰ এইটো ধৰক দুটা নিয়ম লিখি দিয়া হৈছে, এইকেইটা নিয়ম কি হয় আচলতে, আপোনালোকৰ দ্য ৰেগুলাৰ কেন বি চেঞ্জ এট দ্য টাইম অফ দ্য ডিচ ক্ৰিয়েশ্যন অফ দ্য বোৰ্ড এণ্ড ট্ৰাষ্টেড অফ এল আই, এইটো ধৰক এল আই চি ফালৰ পৰা কিবা ধৰক হোৱা হ'ব, মানে কিবা ধৰক আপোনাৰ এল আই চি ফালৰ পৰা কিবা ধৰক যেনেকৈ কি থাকে আইন কিছুমান থাকে, সেই আইন দুখন কিবা লিখা দিয়া হৈছে, তো সেইকেইটা মতে আপোনালোকৰ স্কলাৰশ্বিপটো এপ্লাই কৰিব লাগিব বুলি দিয়া হৈছে। মোৰ দৰে এপ্লাইটো আপোনালোকৰ অনলাইন যোগেদি এপ্লাই কৰিব লাগিব, যোনখন আপোনালোকৰ একনলেজমেণ্ট সেইখন আপোনাৰ ইমেইলত পঠাই দিয়া হ'ব। লাষ্ট ডেট আপোনালোকৰ মেইন কথা হৈছে লাষ্ট ডেট কেতিয়ালৈকে আছে, লাষ্ট ডেটটো আপোনালোকৰ এই মাহৰ আপোনালোকৰ ডিচেম্বৰ মাহৰ 31 তাৰিখলৈকে আছে। লাষ্ট ডেটটো বহাব নে নবহাব সেইটো এতিয়া মেনশ্যন কৰা হোৱা নাই, আপোনালোকে হয়তো বহাব পাৰে বা নহয়তো নবহাবও পাৰে, কাৰণ এইবিলাক স্কলাৰশ্বিপ নেশ্যনেল স্কলাৰশ্বিপৰ টাইপৰ নহয় যে আপোনাৰ ডেট বহাই থাকিব, আপুনি এই ডেটটোৰ ভিতৰতে আপুনি এপ্লাই কৰিব লাগিব। গতিকেখিনি আছে চিম্পল ডিটেইলছখিনি আপোনালোকৰ এল আই চি স্কলাৰশ্বিপৰ বিষয়ে, যদি আপুনি এই পিডিএফটো চাবলৈ বিচাৰে পিডিএফটো লিংক মই ডেছক্ৰিপশ্যন দি থোৱা আছে, তাৰপৰা আপুনি ক্লিক কৰি পেলাই এই পিডিএফটো চাব পাৰে, আৰু যদি কিবা নুবুজা থাকিলে আপুনি মোক কমেণ্টৰ যোগেদি সুধিব পাৰিব। এইখিনি আছিলে স্কলাৰশ্বিপটোৰ বিষয়ে, আপোনালোক এই যোনটো দুটা পিডিএফ দেখাইলোঁ আপোনালোকক, সেই পিডিএফ দুটা লিংক মই ডেছক্ৰিপশ্যন দি থোৱা আছে, আপোনালোকে তাৰ পৰা ক্লিক কৰি পেলাই পিডিএফকেইটা নিজেও চাব পাৰিব। তো এইটো ভিডিঅ'ত ইমানখিনি আছিলে, আপোনালোকে যোনটো ভিডিঅ' এপ্লাই কৰা যোনটো প্ৰচেছ বা যোনটো ষ্টেপ বাই ষ্টেপ ভিডিঅ' সেইটো মই ধৰক কাইলৈ বা আজি সন্ধিয়াফত আপলোড দি দিওঁ, আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগে। তো এইটো ইমানখিনি আছিলে, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ সকলোকে ধন্যবাদ, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব সকলো বন্ধুৰ সৈতে যাতে সকলোৱে গম পায়, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাছিলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাতে বেলেগ এণ্ডটো প্ৰেছ কৰিব যাতে সকলো ধৰণৰ ভিডিঅ' মই যেতিয়া ভিডিঅ' আপলোড দিওঁ আপোনালোকে পোনপ্ৰথমে পায়। তো পুনৰ লগ পাওঁ এটা নতুন ইনফৰ্মেশ্যন সম্বন্ধীয় ভিডিঅ'ত, তেতিয়ালৈকে জয় আহোম, বাই বাই।